আমি এতিয়া ইয়াৰ পৰা ওলাইছোঁ, শিৱসাগৰৰ পৰা ওলাইছোঁ। ওলাই পেলাই এয়া তেল শোধনাগাৰ এবাৰ সোমালোঁ, ৰিফাইনেৰী। ৰিফাইনেৰীৰ পৰা ধুনীয়াকৈ এতিয়া যাম বগীবিল দলঙৰ ফালে, ডিব্ৰুগড়। দেখাই আছোঁ, আজি প্ৰথমবাৰ ডিব্ৰুগড়ত যাম, বগীবিল দলঙো চাম, আপোনালোককো দেখাম। হাই এভৰিৱান, ৱেলকাম বেক টু দেউকা এ জাৰ্ণি অফ লাইফ। আজি গৈ আছোঁ বগীবিল দলং চাব। বগীবিল দলং চাই আজি প্লানটো একদম শেষ হ'ব গহপুৰত। গহপুৰত ভাওনা আছে মোৰ লগৰটোৰ ঘৰত, ভাওনা চাবলৈ যাম। তো বগীবিল দলংখন আজি মোৰ জীৱনত প্ৰথমবাৰ চামগৈ, আৰু ডিব্ৰুগড় এইফালে মই কেতিয়াও অহাই নাই, আজি গৈ আছোঁ। গতিকে আপোনালোকেও চাই থাকিব ভিডিঅ'টো সকলোকে। এ ভাত দি গ'ল ডিমু, আমাৰ এইজনে আকৌ ৰ'বই নোৱাৰিলে, বজাহে দিলে একেবাৰে, আগে আছে একদম আধা খালী কৰিলে। এইফালে মই এইফালে টাচ কৰাই নাই, এগাপমান দিছে। এই চাওক, মাংসটো আহিব বাকী আছেই। ৰাস্তাৰ মাজত পুখুৰী চাওক, এই যে পুখুৰী, চিৰিয়াছলি এনেকুৱা ৰাস্তা অসমত ভাবিব নোৱাৰি দেই। ডিব্ৰুগড় যোৱা ৰাস্তাত মানে এবাৰ আহিলে আৰু দ্বিতীয়বাৰ আহিবৰ কাৰণে ভাবিব লাগিব, যাম নে নাযাম। এতিয়া যদি ৰাস্তাটো ঠিক নকৰে আৰু কোনোবা পিছত ৰাস্তাত এই ট্ৰেক্টৰ লৈ পেলাই আহিব লাগিব, ট্ৰেক্টৰ বাতিটো বেলেগ গাড়ী নচলিব ইয়াতে। এয়া চা কিমান বেয়া ৰাস্তা। ৱেলকাম টু ডিব্ৰুগড়। আমি এতিয়া ডিব্ৰুগড়ত সোমালোঁ। ৰাস্তাটো ভাল হোৱাহেঁতেন আগতীয়াকৈ পালোগৈহেঁতেন, বাট বেড লাক, ৰাস্তা ইমানেই বেয়া। চাওক, তথাপিও জানো মনৰ ইচ্ছাটো এৰিছোঁ, যামেই। এতিয়া বৰ্তমান মই চলাই থকা নাই, বন্ধুৱে চলাই আছে। আজি বন্ধুক ভাল পানিছমেণ্ট দি আছোঁ, এই দুটা আৰু বেয়া ৰাস্তাত গাড়ী চলোৱা মানে পানিছমেণ্টেই হয়। পানিছমেণ্টটো অকলে পোৱা নাযায়, পানিছমেণ্টটো দুজনে পায়, গাড়ীখনেও পায় আৰু চালকজনেও পায়। মাজে মাজে তথাপিও ভাল ৰাস্তা দি পেলাই অকণমান মনত জোৰটো দি থৈছে। এই দলংখন থকাৰ কাৰণে ভাল লাগিছে। ৰাস্তাটো ইগন'ৰ কৰিব, ৰাস্তাটো ইগন'ৰ কৰিব, ৰাস্তাটোতকৈ অকণমান ওপৰৰ পৰা চাব ভাল লাগে, কিন্তু ৰাস্তাটো চালে মোৰতো বেয়া লাগি যায়। গতিকে ৰাস্তাটোতকৈ অকণমান ওপৰৰ পৰা চাব, দেখিছে দলংখন কি ধুনীয়াকৈ আছে। এইটো একচুৱেলি ট্ৰেইন ট্ৰেকৰ হেৰি হয় আৰু, ৰেলৱে ট্ৰেক আহিলে নেকি লগাই দিয়ে। এট লাষ্ট বগীবিল দলং, জীৱনত প্ৰথমবাৰ আহি পালোঁ বন্ধুৰ লগত। এইখনেই সেইখন যিখন আমি চাম চাম বুলি ৰৈ আছিলোঁ, সেইখনেই হ'ল এইখন। চাওক কিমান ধুনীয়া, বহুত দীঘল, ৰ'দটো বৰ বেয়াকৈ মুখতে পৰিছে, এইফালেও ভিউটো বঢ়িয়া লাগে। চাওক কি ধুনীয়া ভিউ, thank you.
আহি এতিয়া লখিমপুৰ ওচৰতে গোগামুখত ৰ'লোহি। গোগামুখত ইয়াত টোপনিও লাগিছে, ভাগৰো লাগিছে, অকণমান লাল চাহকৈ খাই ল'ম বুলি সোমালোঁ। গোগামুখৰ পৰা আকৌ যাত্ৰা আৰম্ভ কৰিম গহপুৰলৈ বুলি। অকণ চাহ অকণ খাই লওঁ। পদুমণি থান নহয় জানো? পদুমণি থান পাৰ হৈছোঁ। বন্ধ হৈ গ'লে নেকি? বন্ধ হৈ গৈছে আৰু দেৰি কথা কাৰণে সোমাবলৈ সোমোৱা নহ'বগৈ। কপালত থাকিলে আকৌ এদিন আহিম নেকি? এয়া লখিমপুৰ টাউনত সোমালোঁ। নগাঁও আৰু সৰু সুৰা নগাঁওখন। ৰাস্তাতে থাকিব আৰু। মাজনিশা নহয় আৰু, সেই সন্ধিয়া সময়ত গহপুৰলৈ লখিমপুৰ পাৰ হ'লোঁ। এতিয়া বন্ধুৱে কোৱা মতে ইয়াতে দুৰ্গা মন্দিৰ আৰু গণেশ মন্দিৰ দেখা পাম। তাকে ভাবিলোঁ যদি ভিডিঅ'ত কেপচাৰ কৰিব পাৰোঁ। এতিয়া নামি নাথাকোগৈ বাৰু, সময় নহ'ব বুলি। এইফালে দেখা পাইছে নহয় এই লাইট যে জ্বলি আছে, এইটো দুৰ্গা মন্দিৰ। সোমাই বহিব লাগিব চাগে, কিন্তু এতিয়া বন্ধ। দিনৰ ভাগত আহিলে ধুনীয়াকৈ দেখা পোৱা গ'ল হেঁতেন। তথাপিও চেষ্টা কৰিলোঁ আৰু অকণমান ভিডিঅ'ত কেপচাৰ কৰিবৰ কাৰণে। এতিয়া আমি অসম আৰু অৰুণাচলৰ সীমাৰ একদম বান্দৰ দেৱাত আহি পালোঁহি। অকণমান সিফালে গ'লে অৰুণাচল, অকণমান ইফালে আহিলে ৰাইট চাইডে অৰুণাচল, লেফ্ট চাইডে অসম। আমি সোমালো অৰুণাচলত, সোমালো এই মাত্ৰ। জাষ্ট এক মিনিট এইফাল অসমলৈ যাব মন গ'লে সেইটো পাই যাম, অৰুণাচললৈ আহিবলৈ মন গ'লে সেইটো পাই আহিম। ইয়াতে এতিয়া আমি তেল অকণ ভৰাওঁ, নহ'লে আকৌ ৰাতি জাৰ্ণি কৰি থাকোঁতে তেল শেষ হ'ব লাগিলে আছে ছাৰ। তাকে তেল ভৰাওঁ ইয়াতে। এতিয়া গহপুৰত সোমালোঁ। গহপুৰত সোমাই পেলাই ভাবিছোঁ যে এখন ভাওনা চাই যাওঁ, সৰু পোৱালি ভাওনা লগৰজনৰ লগত। লগৰজনৰ ঘৰত সোমাইছিলোঁ, এই অকণমান চাই লৈ তাৰপিছত যামগৈ। অকণ আপোনালোকে দেখাই দি আছোঁ।
ঘৰলৈ বুলি ৰাওনা হ'ম মই আৰু মোৰ লগৰজন তো গতিকে ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ এটা ভিডিঅ' আকৌ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ